Nasaw. Hey guys, welcome back to my channel. Nonton ada video dulu, selamat menonton. Jadi, so Durga Puja sambil dari Gao, Kedana. So, hari video dulu kalau saya dengar, kalian like, comment, share dulu. Selalu puja, mood besi ভাল লাগিলে আৰু আগতে আহিছিলে তেতিয়া সব ভিডিওটো আৰু এতিয়াৰ ভিডিও সব কিমান বেলে আৰু কিমান ৰিয়েল লাগিছে কিমান সেম টু সেম তেতিয়া মই এম বজাৰত আছো আৰু কাপোৰ মানে এইটো সব কাপোৰ চেঞ্জ কৰিব আহিছো ইয়াত চেঞ্জ কৰিলো কাপোৰ সো গাইস ফাইনালি চেঞ্জ কৰিলো এই শার্টটো চাও কেনেকুৱা লাগিছে কমেন্ট কৰি জনাব আৰু গাইস এইফালে চাও এম বজাৰ কিমান ধুনিয়া লাগিছে আজি আৰু আজি এইটো কাপোৰ লবলে ইমান এটা মানুহ অহা নাই সব এম বজাৰ মানে ফুৰিবহে আহিছে বহুত দূৰ দূৰ পৰা আহে তো দেৰগাঁও পূজা চাবলৈ সো সবে এম বজাৰটো ওচৰত আছে সোমাই গৈছে সো আমিও সোমাই গ'লো আৰু এপাক চাই যাওঁ বুলি কাৰণ আগতে এবাৰেই আহিছোঁ আগত আৰু সেইকাৰণে আজিও সোমাই গৈছোঁ এইফালে আজি কাপোৰবিলাক বহুত বেছি ভাল লাগিছে আজি মানে ভাল ভাল কাপোৰ আহিছে কালেকশ্যন আগতে এবাৰ আহিছিলোঁ তেতিয়া ইমান ভাল ভাল নাছিলে কাপোৰ এইফালে চাওকচোন শ্বাৰ্টটো ইমান ধুনীয়া লাগিছে সো গাইজ এম বজাৰখন ভালকৈ এবাৰ চাই লওক মই দেখাই দিছোঁ এইফালে আৰু মোৰ পাছফালে চাওকচোন কাপোৰবিলাক ৰখা আছে ইমান ধুনীয়া লাগিছে আৰু গাইজ আপোনালোকে আহিলে ইয়াত ভিডিঅ' নকৰিব ভিডিঅ' নট এলাউড আছে এইফালে চাওক চ' গাইজ এইটো চাওক দেৰগাঁৱৰ দেৱগ্ৰামৰ পূজা য'ত কেদাৰনাথ মন্দিৰ বনাইছে পেণ্ডেলৰ ৰূপত চ' বহুত বেছি ভাল লাগিছে চ' এবাৰ সোমাই চাওক ভিতৰত আৰু আগত আহিছিলোঁ তেতিয়াৰ ভিডিঅ'টো চাবচোন কেনেকুৱা আৰু এতিয়াৰ ভিডিঅ'টো চাব ইমান ধুনীয়া লাগিছে চাওক একদম চেম টু চেম বনাইছে চ' এবাৰ ভিতৰত সোমাই আহোঁ আৰু কেনেকুৱা আছে ভিতৰত চাওক চ' গাইজ ভিতৰৰ লাইটিংবিলাক চাওকচোন আৰু ইণ্টেৰিয়াৰটো চাওক চ' গাইজ এইবিলাক চব কাপোৰৰ হয় নিচিনা লগাই নাই মানে পেণ্ডেল হয় নিচিনা লগা নাই এইটো পাৰ্মানেণ্ট কিবা এটা বিল্ডিং হয় নিচিনাই লাগিছে চ' সেইটো নহয় আকৌ এইটো চাওক প্ৰতিমা দেৱী দুৰ্গা মা জয় মা দুৰ্গা আৰু মানুহ আহিছে আৰু দৰ্শন কৰি গুচি গৈছে আৰু গাইজ কেদাৰনাথ মন্দিৰত যেনেকৈ মানুহ হয় আৰু ঠিক তেনেকৈ ইয়াতো মানে মানুহ হৈছে এইফালে চাওক কিমান মানুহ চাওকচোন আৰু ৰাতি চাবচোন লাইটিং ইমান ধুনীয়াকৈ লাইটিং দিছে নহয় চ' গাইজ ৰাতি হোৱালৈকে ৰখোঁ ইয়াত তেতিয়াহে আপোনালোকক দেখাব পাৰিম আৰু এইফালে চাওক মানুহ এতিয়া আহি আছে 4:30 বাজিছে আৰু এতিয়া মানুহ আহি আছে ৰাতিলৈকে মানুহ ভৰ্তি হৈ যাব এইফালে ৰাস্তাত মানে খোজকাঢ়িবলৈ জেগা নহ'ব ইমান মানুহ হ'ব চ' এইবিলাক কিমান ধুনীয়া লাগিছে এইফালে চাওকচোন লাইট আৰু এইবিলাক 100 টকা 80 টকা ল'ব এইফালে চাওক হাইবেৰ লাইটবিলাক জ্বলাই দিলে গোটেই পোহৰ হৈ গ'ল বহু আৰু গৈ চান্দাৰ হৈ গ'ল লাইট দি দিলে আৰু এতিয়া চাওক ইমান ধুনীয়া লাগিছে আৰু মানুহ চাওক না ইমান মানুহ দোকানতে মানুহ ভৰ্তি আছে ইমান ধুনীয়া লাগিছে চাওকচোন চ' গাইজ এইফালে চাওক ৰাতি হ'ল আৰু এতিয়া আমি ঘৰ যাব ওলাইছোঁ চ' ইয়াৰ পৰা ঘৰ যাওঁ কাৰণ বহুত ৰাতি হৈ গ'ল এইফালে লাইট জ্বলি আছে সেইকাৰণে লগা নাই তেনেকুৱা বহুত আন্ধাৰ হৈ গ'ল চ' এতিয়া যাওঁ আৰু গাইজ আমি এয়া ৰঙামাটি আহি পালোঁ আৰু ইয়াতে সোমাই যাওঁ বুলি ভাবিলোঁ চ' এইফালে চাওক ইয়াৰো গেটখন ইমান ধুনীয়া লাগিছে চ' ইয়াতো সোমাই যাওঁ আহিছোঁ যেতিয়া সোমাই যাওঁ চ' গাইজ এইটো চাওক ৰঙামাটিত চিলড্ৰেন পাৰ্ক বনাইছে আৰু ইয়াত সৰু ল'ৰা ছোৱালীবিলাকে খেলি আছে এইফালে চাওক